নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ডলজেচিক SP টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ডলজেচিক SP টেবলেটটো কি কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ডলজেচিক SP টেবলেটটো মেনুফেকচাৰ কৰিছে মাইক্ৰ'লেব লিমিটেডে আৰু ইয়াতে মুঠ 10টা টেবলেট আছে। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে ডিক্লফেনাক পটাছিয়াম আছে 50 mg, পেৰাচিটামল আছে 325 mg, serratiopeptidese আছে 10 mg। বন্ধুসকল, এই 10টা টেবলেটৰ মূল্য হ'ল 90 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ডলজেচিক SP টেবলেটটো সকলো প্ৰকাৰৰ শৰীৰৰ বিষ নিৰাময় কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয়। শৰীৰত হোৱা জইণ্ট পেইন, নি পেইন, বেক পেইন, মাংসপেশীৰ বিষ, কাণৰ বিষ, দাঁতৰ বিষ, মাহেকীয়া বা পিৰিয়ডৰ সময়ত বিষ আদি নিৰাময় কৰাৰ কাৰণে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ব্যক্তিৰ মূৰৰ বিষ হয়, মূৰ ঘূৰাই, জ্বৰ হয়, শৰীৰ ঠাণ্ডা হৈ পৰে, এনেকুৱা কণ্ডিশ্যনতো এই ডলজেচিক SP টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ডলজেচিক SP টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি। অতি কম সময়ৰ ভিতৰতে এইসমূহ সমস্যা ঠিক কৰাৰ কাৰণে 100% কাম কৰে। বন্ধুসকল, যদি কোনো ব্যক্তিয়ে কিবা কাৰণত আঘাত পায় বা আঘাত পোৱা অংশ ফুলি উঠে, অতিৰিক্ত বিষায়, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো এডালৰ বাবে, শিশুৰ বাবে নহয়। সেইকাৰণে এডাল ব্যক্তিয়ে আপোনালোকে এটাকৈ টেবলেট দিনত এবাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব। আৰু এই টেবলেটটো যিসকল গৰ্ভৱতী মহিলা আছে সেইসকলে ব্যৱহাৰ নকৰিব। এলকহল পান কৰা ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ নকৰিব। কিডনী আৰু হাৰ্টৰ সমস্যা থকা ব্যক্তিয়ে ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্তৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। বন্ধুসকলে, এই ডলজেচিক SP টেবলেটটো আপোনালোকে অভাৰড'জ ব্যৱহাৰ নকৰিব। অভাৰড'জ ব্যৱহাৰ কৰিলে আপোনাৰ লিভাৰৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এই ডলজেচিক SP টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমি বমি ভাৱ, বমি হোৱা, মূৰ ঘূৰোৱা, পেটৰ বিষ হোৱা, পাতল পায়খানা হোৱা, বুকুত জ্বলন ভাৱ আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই ডলজেচিক SP টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্তৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এই ডলজেচিক SP টেবলেটটো ব্যৱহাৰ কৰক, আপোনাৰ যিকোনো ধৰণৰ শৰীৰৰ বিষ নিৰাময় হৈ যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ডলজেচিক SP টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।